পাখি মেলি দিয়ে মোর গানে আজি ছায়া গৈ নগৈ তার আহে নামি হালধিয়া রং কিনু বাখরুয়া প্রাণ কিনু বসন্ত নিবিড় নয়ন বুঝাব খুজি প্রশান্ত সাগর সমান মরম বিচারি পাখি মেলি দিয়ে মোর গানে আজি কে পাটনার পাখি মেলা গান গাই আছো যে আমার যদি হাত না থাকি পাখি থাকিলে তেতিয়া কি করিলেহেতেন মই তো উড়ি গৈ সেইটো জায়গাত পৰিলোহেতেন যোনটো জায়গাত ভোজ হৈ আছে তামাক খালোহেতেন মই সাগৰ কিনাত গৈ পিনে বহি থাকিলোহেতেন ও ভাই মই যে সেই বরফ থকা পাহাৰ তাত গেলোহেতেন আৰু তই কি কৰিলোহেতেন মোৰ ভাগৰ পাখিটো যে আমাৰ এই আখতাৰ হুছেন যে তাক দিলোহেতেন কিয় বে জানো পাই তাৰ বৰ পাখি মেলি মেলি উৰিব মন গৈছে এই গানটো সিয়ে মোক গাব কৈছিল আবে তহঁতি মেইন কথাটো নেজান মই জানো সি উৰি পিনে সেই তাৰ প্ৰিয় সি তাত গলহেতেন আকৌ আচ্ছা ভেলেক তই মোক কথা এটা কচোন চৰাই আকাশত কি কাৰণে উৰিব পাৰে ছাৰ চৰাই গাত এটা মেচিন আছে যেতিয়া পাখিখন মাৰি দিয়ে নহয় পাখি মাৰি দিয়াৰ লগে লগে সেই মেচিনটো ষ্টাৰ্ট হৈ যায় আৰু তেতিয়া চৰাই আকাশত উৰিব পাৰে আচ্ছা বগামলা তই মোক কথা এটা কচোন মানুহৰ মূৰত কি কাৰণে চুলি আছে মানুহে হাঁহে নেকি বাপে মোৰটো স্কুলত এইবিলাক ষ্টাইল দি থাকিলে নহ'ব স্কুলত পঢ়িলেহে তহঁতি আগবাঢ়িব পাৰিবি ষ্টাইল দিলে আগ নেবাঢ় বুজিছ ছাৰ কিন্তু নিউটনৰ সূত্ৰমতে ষ্টাইলটো স্কুলৰ এটা বহুত গুৰুত্বপূৰ্ণ অংশ ঐ এই পৃথিৱীখন দেখিছনে মোৰ কিনাৰত যে আছে মোৰ চকী কিনাৰত যোনখন পৃথিৱী আছে নহয় সেইখন দাঙি পিনে তোৰ মূৰতে মাৰি দিম চিনি পোৱা নাই অকল ফটো আমি সিহঁতৰ পঢ়া শুনা একো মন নাই আচ্ছা ৰমেন তই মোক কথা এটা কচোন গৰম টাৱাত যেতিয়া আমি পপকৰ্ণ দি দিওঁ তেতিয়াহ'লে পপকৰ্ণটো থপ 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 কি কাৰণে ফুটে ছাৰ আপুনি এটা কাম কৰিব টাৱা এখন গৰম কৰিব তাৰপিছত তাৰ ওপৰত বহি দিব তেতিয়া তাৰ উত্তৰটো আপুনি নিজে পাই যাব আই কি হৈছে তহঁতৰ ইমান ফূৰ্তি কি কাৰণে লাগিছে তহঁতৰ আই ৰমেন তই এটা কাম কৰ আজি মই তোক একো ধৰি বা বান্ধি নিদিওঁ কি তই কোনটো বিষয়ৰ ওপৰত কবি কিন্তু তই ভাল পোৱা এজন খেলুৱৈৰ বিষয়ে তই এখন ভাল ৰচনা মোক গাই শুনা ভাল তো মই মহেন্দ্ৰ সিং ধোনীক পাওঁ কিন্তু তেখেতৰ বিষয়ে মই বেছি ভালকৈ নাজানো এতিয়া ছাৰক তো মই অকলে কৈ দিলে নহ'ব কি মই মহেন্দ্ৰ সিং ধোনীক ভাল পাওঁ বুলি আৰু কিবা কিবি ক'ব লাগিব ৰমেন পাইবি পাইবি ক চেষ্টাৰ খাদ্য একো নাই পাইবি পাইবি ক চেষ্টাৰ খাদ্য একো নাই এই কথাষাৰ শুনিলে মানে হেতাখন মূৰতে মাৰি দিব মন যায় ৰমেন নমস্কাৰ বন্ধু বান্ধৱীসকল মোৰ নাম ৰমেন তামুলী আজি ছাৰে মোক যোনটো বিষয়ৰ ওপৰত ক'ব দিছে সেই বিষয়টো অত্যন্ত গুৰুত্বপূৰ্ণ বিষয় আৰু বিষয়টো হৈছে মই ভাল পোৱা খেলুৱৈ আজি 7 জুলাই দিনাখনেই মহেন্দ্ৰ সিং ধোনী এইখন পৃথিৱীত আহিছিল আৰু মহেন্দ্ৰ সিং ধোনীয়ে মোৰ সবতছে ভাল পোৱা খেলুৱৈ দ্বাপৰ যুগত যেতিয়া অৰ্জুনে কৃষ্ণ ভনীয়েক সুভদ্ৰক বিয়া পাতিছিল তাৰপিছত জন্ম হৈছিল মহেন্দ্ৰ সিং ধোনীৰ তেখেতৰ পিতৃৰ বিষয়ে নক'লেও হ'ব আপোনালোকে জানেই কিন্তু তথাপিও মই আপোনালোকৰ জ্ঞানটো বঢ়াবলৈ কাৰণে কৈ দিছোঁ তেখেতৰ পিতৃৰ নাম হৈছে অৰ্জুন সিং ধোনী আৰু তেখেতৰ মাতৃৰ নাম হৈছে সুভদ্ৰা সিং ধোনী আৰু তেখেতৰ মোমায়েকৰ নাম শ্ৰীকৃষ্ণ ধোনী
সব উপায় ৰ ৰচন ৰ অকমান ৰ সব বস্তু হজম নহয় ও সব বস্তু হজম নহয় হজম কৰিব লাগিব স্যার নিউটনৰ সূত্ৰ মতে আপুনি যদি হজম নকৰে তেতিয়াহলে আপোনাৰ পিছত অসুবিধা হ'ব তাৰ মানে আপোনাৰ হাগুতে অসুবিধা হ'ব কাৰণ যদি আপুনি হজম নকৰে স্যার হজম নকৰিলে আপোনাৰ পেটত একদম বস্তুখিনি ভালকৈ নহুমায় আৰু যেতিয়া পাচন নহয় পাচন নোহোৱাৰ লগে লগে আপোনাৰ হাগনিটো ভাল নহয় আৰু তেতিয়া আপুনি ৰাতিপুৱা সময়ত যেতিয়া স্কুললৈ গুচি আহিব মুখখন পচা কৰি পিনে আহিব যোনটো আমি ভাল নাপাওঁ এতিয়া আমি ছাৰৰ কথা বাদ দিছোঁ আৰু মহেন্দ্ৰ সিং ধোনীলৈ আহিছোঁ আৰম্ভণি মহেন্দ্ৰ সিং ধোনী মোমায়েক শ্ৰীকৃষ্ণ ধোনী আছিল কিন্তু মহেন্দ্ৰ সিং ধোনীৰ মাহীয়েক কোনো নাছিল মাহীয়েকৰ বহুত বেছি অভাৱ অনুভৱ কৰাৰ কাৰণে মহেন্দ্ৰ সিং ধোনীকে মানুহে মাহী বুলি মাতিব ধৰিলে মহেন্দ্ৰ সিং ধোনী মোমায়েক শ্ৰীকৃষ্ণ ধোনীয়ে তেখেতক ক্ৰিকেট বিদ্যাত পাৰ্গত কৰিছিল মহেন্দ্ৰ সিং ধোনীয়ে নিজৰ মোমায়েকক ইমানেই বেছি ভাল পাইছিল কি তেখেতৰ ৰঙেই লৈ লৈছিল সেইটো কাৰণে মহেন্দ্ৰ সিং ধোনীৰ ৰংটো মিঠা বৰণীয়া শ্ৰীকৃষ্ণ ধোনীক অনুকৰণ কৰিয়েই মহেন্দ্ৰ সিং ধোনীয়ে নিজৰ চুলিখিনিও দীঘল কৰিছিল ক্ৰিকেটৰ সকলো বিদ্যাত মহেন্দ্ৰ সিং ধোনী বহুত পাৰ্গত আছিল মহেন্দ্ৰ সিং ধোনীৰ বাপেক অৰ্জুন সিং ধোনীও ক্ৰিকেটত বহুত বেছি পাৰ্গত আছিল তেখেত ক্ৰিকেটত ইমানেই বেছি পাৰ্গত আছিল ইমানেই বেছি পাৰ্গত আছিল ইমানেই বেছি পাৰ্গত আছিল কি তেখেতক মহাৰথী বুলিও কোৱা হৈছিল কিন্তু যিহেতু অৰ্জুন সিং ধোনীয়ে ইণ্ডিয়াৰ কাৰণে খেল খেলিছিল সেইটো কাৰণে বেলেগ বেলেগ জেগাত তেখেতে ক্ৰিকেট খেলিব যাওঁতে নিজৰ ল'ৰাক ভালকৈ শিক্ষা দিব নোৱাৰিলে আৰু সেই দায়িত্বটো কৃষ্ণ সিং ধোনীয়ে লৈছিল কিন্তু বাপেকটো বাপেকেই হয় নিজৰ ল'ৰাৰ কাৰণে চিন্তা কৰিবই কিন্তু মহেন্দ্ৰ সিং ধোনী যেতিয়া সুভদ্ৰা সিং ধোনীৰ গৰ্ভত আছিল তেতিয়াই অৰ্জুন সিং ধোনীয়ে তেখেতক ক্ৰিকেটৰ বিষয়ে বহুত শিক্ষা দিছিল কেনেকৈ বেটিং কৰিব লাগে কেনেকৈ উইকেট কিপিং কৰিব লাগে কেপ্টেইন হ'লে কি কি দায়িত্ব থাকে আৰু কেনেকৈ চক্ৰব্যূহবিলাক ভাঙি পিনে একদম আগুৱাই যাব পাৰে আৰু কেনেকৈ ৱৰ্ল্ড কাপ জিকিব পাৰে ধোনীয়ে যেতিয়া বেটিং কৰিব যায় তেতিয়া সকলোৱে ভাবি থাকে কি ধোনীয়ে ছিক্স মাৰিব কিন্তু কেতিয়াবা সেই ছিক্স মৰাটো মিছ হৈ যায় ইয়াৰ পিছতো এটা ডাঙৰ কাৰণ আছে কাৰণ অৰ্জুন সিং ধোনীয়ে যেতিয়া সুভদ্ৰা সিং ধোনীক কেনেকৈ ছিক্স মাৰিব লাগে সেই বিষয়ে কৈ আছিল তেতিয়া সুভদ্ৰা সিং ধোনী মাজে মাজে টোপনি গুচি গৈছিল যাৰ কাৰণে মহেন্দ্ৰ সিং ধোনী যোনজন গৰ্ভত আছিল শুনা পোৱা নাছিল কথাটো সেইটো কাৰণে মাজে মাজে ছিক্স মৰা মিছ হৈ যায় কিন্তু মাকটো মাকে হয় যদি সুভদ্ৰা সিং ধোনীয়ে এই কথাটো গম পালেহেঁতেন কি মহেন্দ্ৰ সিং ধোনীয়ে গোটেইখিনি কথা শিকি আছে কি কেনেকৈ ছিক্স মাৰিব লাগে কেনেকৈ ৱৰ্ল্ড কাপ জিকিব লাগে হয়তো সেইটো সময়ত সুভদ্ৰা সিং ধোনী নুশুলেহেঁতেন কিন্তু নিয়তিৰ লিখা কোনেও সলাব নোৱাৰে সেইকাৰণে সুভদ্ৰা সিং ধোনী শুই গৈছিল যাৰ কাৰণে মহেন্দ্ৰ সিং ধোনীয়ে কেতিয়াবা কেতিয়াবা ছিক্স মাৰিব নোৱাৰে আৰু কেতিয়াবা কেতিয়াবা ইণ্ডিয়া খেলত হাৰি যায় এই কথাটো লৈ সুভদ্ৰা সিং ধোনীয়ে এতিয়াও বহুত দুখ কৰি থাকে যি কি নহওক মোমায়েক শ্ৰীকৃষ্ণ ধোনীৰ তত্বাৱধানত মহেন্দ্ৰ সিং ধোনীয়ে ক্ৰিকেট খেলা শিকিলে আৰু লাষ্টত গৈ ইণ্ডিয়াৰ কাৰণে তেখেতে ক্ৰিকেট খেলিলে ভাৰতৰ কাৰণে মহেন্দ্ৰ সিং ধোনীয়ে ক্ৰিকেট খেলি খেলি ভাৰতৰ কেপ্টেইন হ'ল 2007 আৰু 2017 তেখেত ভাৰত দলৰ কেপ্টেইনেই হৈ থাকিলে 2011 যেতিয়া ভাৰতত ৱৰ্ল্ড কাপ হৈছিল তেতিয়া মহেন্দ্ৰ সিং ধোনীৰ তত্বাৱধানত মহেন্দ্ৰ সিং ধোনীৰ নেতৃত্বত ভাৰতে ৱৰ্ল্ড কাপ জিকিছিল 28 বছৰ পিছত এই দিনটো প্ৰত্যেকটা ক্ৰিকেট প্ৰেমীৰ ৰাইজৰ কাৰণে এটা সোঁৱৰণি দিন হৈ ৰ'ল 1983 যেতিয়া কপিল দেৱে ভাৰতৰ কাৰণে ৱৰ্ল্ড কাপ জিকিছিল তাৰপৰা 28 বছৰ পিছত মানে 2011 মহেন্দ্ৰ সিং ধোনীৰ নেতৃত্বত ভাৰতে আকৌ ৱৰ্ল্ড কাপ জিকিলে গতিকে কপিল দেৱৰ পিছত মহেন্দ্ৰ সিং ধোনীৰ নাম সদায় চিৰজীৱনৰ কাৰণে ভাৰতৰ ইতিহাসক সোণালী আখৰত লেখা যাব কি তেখেতৰ নেতৃত্বত ভাৰতে আৰু এটা ৱৰ্ল্ড কাপ জিকিছিল গতিকে তেখেতৰ আজি এই জন্মদিনাখন আমি তেখেতৰ কাৰণে দীৰ্ঘ আয়ু কামনা কৰিছোঁ আৰু তেখেতে যেন সদায় ভালে কুশলে থাকে সেইটোৱে কামনা কৰিছোঁ ইমানখিনি কথা কৈ মই মহেন্দ্ৰ সিং ধোনীৰ ওপৰত যোনখন ৰচনা আছে ইয়াতে সামৰণি মাৰিছোঁ ধন্যবাদ ৰমেন মহেন্দ্ৰ সিং ধোনীৰ ওপৰত তোৰ যোনখিনি জ্ঞান আছে সেই জ্ঞানখিনিৰ কথা গম পাই কিনে আমি একদম আপ্লুত হৈ গৈছোঁ গৰ্ভত থাকোঁতে যে তেখেতে ক্ৰিকেট খেলিব শিকিছিল সেইটো কিন্তু বহুত ডাঙৰ কথা তাৰমানে একদম কেঁচুৱাৰ পৰা তেখেতে ভাবিয়ে থৈ দিছে কি ক্ৰিকেট খেলিম আৰু ভাৰতৰ কাৰণে ৱৰ্ল্ড কাপ জিকিম সেইটো কাৰণেহে পাৰিলে ঐ হ'ব হ'ব তহঁতি এতিয়া এই ফালতু কথাবিলাক পাতি থাকিব নালাগে ৰমেন তই যোনখন ৰচনা গাই শুনালি নহয় সেই ৰচনাটো তই মোৰ আগতে যি শুনাইছ আৰু বেলেগৰ আগত নুশুনাবি বুজিছ মই বুলি তহঁতৰ এই ফালতু কথাবিলাক সহ্য কৰি আছোঁ বেলেগ মানুহ হোৱাহেঁতেন কেতিয়াবা হাৰ্ট ফেল কৰি পিনে মৰি থাকিলেহেঁতেন এতিয়া ভেবা লাগিবি নে মোৰ ফালে চাই নাথাকিবি যা ঘৰে ঘৰে যা চব ছাৰ মই কথা এটা বুজি নাপালোঁ কোনখিনি বস্তু ভুল হ'ল মহেন্দ্ৰ সিং ধোনীৰ বাপেকৰ নাম অৰ্জুন সিং ধোনী আৰু মাকৰ নাম সুভদ্ৰা সিং ধোনী নহয় আৰু মহেন্দ্ৰ সিং ধোনীৰ মোমায়েকৰ নাম শ্ৰীকৃষ্ণ সিং ধোনীও নহয় শ্ৰীকৃষ্ণ ভগৱান হয় অৰ্জুন হ'ল এজন ধনুৰ্ধৰ আৰু সুভদ্ৰা হ'ল অৰ্জুনৰ ঘৈণীয়েক
আৰু শ্ৰীকৃষ্ণৰ ভনীয়েক বুজিছ ছাৰ ৰমেনে তো সেইটো কথাই কৈছে ৰাম তহঁতি এতিয়া মোৰ মাথাটো গৰম নকৰিবি যা ঘৰ ঘৰ যা মাথাটো গৰম কৰি থাকিবি